আপোনার গুরুর মানে পণ্ডিত শিব কুমার শর্মা একদম তেওঁর এটা কম্পোজিশন সিলসিলা ছবির এটো যুগজয় গোটেইকেইটা গানে সিলসিলা তেওঁলোকে করা শিবহরি ইমান সুন্দর কম্পোজিশন তার অকণমান যদি কিবা ভগবান বাজে এতিয়া নতুন প্ৰজন্মই যদি আপোনাৰ এই ইনষ্ট্ৰুমেণ্টটো লৈ পেলাই বা আপোনাক হেৰি কৰিবলৈ হয় মানে তেওঁলোকৰ যিখিনি চাউণ্ড কাণত বাজি থাকে তেনেকুৱা যদি টিউন এটা কিবা এটা হ'ব মই কওঁ তেনেকুৱা কিবা এটা টিউনটাৰ কথা আপুনি ইয়াত তুলিব পাৰিবনে সে কেনেকুৱা আজিকালি খুব চলি আছে সকলোৱে ভাল পায় মুন্নি বদনাম হৈ আচ্ছা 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 হেৰি নতুন প্ৰজন্মৰটো আপোনাৰ মোবাইলে মোবাইলে আজিকালি মোবাইলে নোৱাৰা কথা নাই পাৰি ৰিজিমটো কেনেকুৱা চলি আছে আল্টিমেটলি কিন্তু ঘূৰি পকি আকৌ আগতে কিন্তু মুন্নি বদনাম হুৱে সাৰে মা পানি পা মাৰে সানি এই আমাৰ এইবিলাক গান তুমি এই মে কোৱা যেচুদাসৰ গান কোৱা এইবিলাক ইমান ধুনীয়া পপুলাৰ গান যে এই এইটো তাতে লৈ গৈছে আকৌ কিন্তু মানে ট্ৰিটমেণ্টটো ইমান ধুনীয়াকৈ কৰিছে কিয় ভাল নাপাব পাবতো তেনেকুৱা আন এটা প্ৰশ্ন আপোনাক সুধিব খুজিছোঁ আপোনাৰ ভৱিষ্যত পৰিকল্পনা কি আৰু অসমত আপোনাৰ কি কি কৰাৰ কথা ভাবিছে আপুনি এই ইনষ্ট্ৰুমেণ্টটোক লৈ পেলাই অসমীয়া সংগীতলৈ এতিয়াতো প্ৰথম কথা বজাই আছোঁ নিজৰ অনুষ্ঠান চলোঁ পাৰফৰ্মেঞ্চ চলি আছে আমি সেইবিলাক কৰিয়েই বেছি ভাল পাওঁ মেইনলি তাৰপিছত কম্পজিশ্যন ৱাইজ নিজৰ গানত ইয়াক কেনেকৈ প্ৰয়োগ কৰোঁ বা আনৰ গানতো বহুতেই মাতে বজাবলৈ নিজৰ গানততো নিজৰ গান হ'ল বুলিয়েই যে চন্দ্ৰখন ইউজ কৰিম সেইটোও আকৌ কথা নহয় মানে য'ত লাগিব বস্তুটো য'ত ডিমাণ্ড কৰে তেনেকুৱা কম্পজিশ্যন আৰু তেনেকুৱা কম্পজিশ্যনে বনাওঁ মই বেছিকৈ ভাল পাওঁ যিহেতু তো তেনেকৈ বজাওঁ আৰু পৰিকল্পনা বুলিবলৈ ভৱিষ্যতে মোৰ ষ্টুডেণ্ট দুজনমান আছে তাৰপিছত মোৰ ল'ৰাটোক ষ্টাৰ্ট কৰিছোঁ মানে চন্দ্ৰ আৰু সি মানে ৰাহুল শৰ্মাৰ তাত যাব এতিয়া ক্লাছ ফ'ৰত সি কিন্তু ৰাহুল শৰ্মা ক্ৰেজি মানে এবাৰ লগ পালে মোৰ গুৰুজীৰ ল'ৰা ৰাহুল শৰ্মাৰ তাত শিকিব সি মানে এতিয়াৰ পৰা প্লেন তেনেকুৱা ধৰণৰ আৰু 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 বিভিন্ন ষ্টুডেণ্ট আহিলে মই আনক শিকাব পাৰোঁ যাতে সেইখিনি আছে আৰু মোৰ চন্দ্ৰৰ মানে এলবাম এটাৰ কাম চলি আছে এনেকৈ কৰি যাওক খুবেই ভাল লাগিলে আজি এই সময়খিনি আপোনাৰ লগত কটাই এনেকৈ আমি ইমান সুৰৰ মাজত ডুবি থাকি খুবেই ভাল লাগিলে আৰু আমাৰ ফালৰ পৰা এটা ৰিকুৱেষ্ট অসমীয়া গীতখিনি থলুৱা লোকসংগীত হওক বা আমাৰ অসমীয়া যিটো টিপিকেল এটা ঠাঁচ এটা পেটাৰ্ণ আছে সেই তাৰ ওপৰত আপোনালোকে কিছু কাম কৰক আপোনালোকৰ নিচিনা আপোনালোকে আগবাঢ়ি আহিব লাগিব নিশ্চয় আৰু মই এই এই চিনেমা যে কথা ক'লোঁ তাতে মই একদম পুৰা সম্পূৰ্ণ একদম আমাৰ থলুৱা হেৰি দি মানে চব ইউজ কৰিছোঁ যেনিবা কিন্তু থলুৱাটো মেইনলি ৰাখি কৰিছোঁ কৰি আছোঁ আৰু আমি অনুষ্ঠান এতিয়া ইমানতে সামৰণি মাৰিব লাগিব আপোনাক মই কৈছোঁ আপোনাক পুনৰ লগ পাম বুলি কাৰণ আপোনাক মই আকৌ মাতিম আকৌ আমি বেলেগ বেলেগ কম্পজিশ্যন শুনিম আৰু মোৰ ভাল লাগিল কথা পাতি আৰু ধন্যবাদ বৈদ্যকুমাৰ ধন্যবাদ জনাইছোঁ মোৰ ভাল লাগিল পাহাৰে নিজৰে বগাই বুলি খুবেই ভাল লাগিলে থেংক ইউ কিন্তু যোৱাৰ আগতে অকণমান অসমীয়া সুৰৰ যদি কিবা অকণ হৈ যায় আপোনাৰ ফালৰ পৰা খুবেই ভাল লাগিব আচ্ছা